স্বাগতম জানাইছো মোৰ ৰৈনতি ভিডিঅলৈ। আজি বৰষুণ বতৰ আৰু মানে বৰষুণ দি আছে, এইকেইদিন পিছবেলা ৰ'দ দিয়ে, আগবেলা ৰাতি বৰষুণ দিয়ে। আৰু ভাবিলো আজি পকৰি বনাই খাওঁ বুলি, সেয়ে আজি মানে ছানিয়াক মাতিলো। এয়া আমাৰ ঘৰত আহি ছানিয়া উপস্থিত। আৰু পকৰি বনাম আমি ভেদাইলতা পাতৰ পৰা, ভেদাইলতা দালি কিবা কিবি ছানিয়া বনাই খুৱাব, কাৰণ মই দালি পকৰি বনাব নাজানো, মানে বনাই পোৱাই নাই মানে আজিলৈকে। সেইকাৰণে ছানিয়াক মাতিলো, ছানিয়া আহি গ'ল। আৰু মই কবি পৰা বনাম, ছানিয়াক মানে বনাই খুৱাম। আৰু সেয়াই আৰু, চাই থাকক মানে ছানিয়াই আজি কেনেকে বনাই খুৱায় আপোনালোকো দেখাওঁ। আৰু মইতো বনাব ইমান ভালদৰে নাজানো, ছানিয়াৰ ৰেচিপিটোৱে দেখাম আৰু আপোনালোকক। মই এতিয়া বনাম বান্ধাকবিৰ পকৰি। বান্ধাকবিখিনি কাটি ললো, তাৰপিছত নিমখ আৰু হালধি লৈ লৈছো, মানে জোখৰকে ল'ম। তাৰপিছত পিঁয়াজ সৰুকে কাটি লৈছো, জলকীয়া আৰু লগত আছে বেচন। এতিয়া মই বনাবলৈ ষ্টাৰ্ট কৰি দিওঁ। আৰু ছানিয়া এতিয়া বনাব, প্ৰথমত মই বনাই লওঁ, মোৰখিনি মই যোগাৰ কৰি লৈছো। আৰু এইফালে ছানিয়া মেচিনত দালি মিহি কৰি আছে, এয়া চাওক পুৰা লাগি আছে। আৰু এইফালে চাওক কস্তুৰীয়ে পুৰা চিপ্ছ খাই খাই, আৰু চিপ্ছ খাবলৈ মানা কৰিছো। এইফালে ছানিয়াই আনিছে, কেলে ছানিয়াই কিবা চিপ্ছ আনি দিব লাগে, মানা কৰিছোচোন। কাজিয়া লাগিছে, কাজিয়া লগা নাই, ধৰিব আহিছিলে, কস্তুৰী গুচি গ'ল। তাৰপাছত এইফালে ছানিয়াই গুচাই আছে ভেদাইলতা পাত। তাৰপাছত আজি এটা কথা, মোৰ বাৰ্থডেত ছানিয়াই গিফ্ট দিছিলে, সেইটো আজি ব্যৱহাৰ কৰি দিওঁ বুলি ভাবিছো ন ছানিয়া। এইটো মই বেৰত ওলমাই থৈছো, আজিলৈকে ব্যৱহাৰ কৰা হোৱা নাই। ভাবিলো আজি ছানিয়াই বনাইছে যদি ছানিয়াই ব্যৱহাৰ কৰক প্ৰথমবাৰ। ছানিয়া খুলচোন, ইয়াকে আনবক্সিং কৰিব দিওঁ আৰু গিফ্টটো। এইয়া ছানিয়াই দিয়া গিফ্ট আজি ব্যৱহাৰ কৰোঁ। এইফালে চাওক পুৰা আইতাক আৰু নাতি এনেকে চাই আছে, তাকো বুলি মোৰ ভিডিঅ'। আৰু কিমান দেৰি হ'ব? আৰু দুঘণ্টামান লাগিব পাই দেই, দুঘণ্টামান ঘৰৰ পৰা ভাত খাই আহি যাব পাৰিম আৰু এবাৰ। খুৱাম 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 খুৱাম, চাওক পুৰা কাজিয়া কস্তুৰী। এয়া কেনেকুৱা লগ, কি হ'ল কস্তুৰী, কি কি হ'ল? এ নামাৰিবি কৈছে, ভণ্টিহে হয়, কিয় কস্তুৰী গুচাই আছে চাওক। এয়া হল ছানিয়াৰ ছোৱালী, কি আছিলে, চুকু। এই কোন হয়, বহিব দিয়ে আকৌ আইতা, আইতাই লৈছে, অ গুৰ মাৰি দিছে কস্তুৰীক, গুৰ মাৰি দিছে। ছানিয়াই ৰেডি কৰি ললে পিঁয়াজ আৰু হালধি নিমখ, এইফালে ভেদাইলতা আৰু এইফালে দালি। তাৰপাছত জলকীয়া দিয়া নাই, কাৰণ সৰু পোৱালি আছে খাবলৈ পুৰিব বুলি, সেইকাৰণে এতিয়া এয়া মিছ কৰি আছে। আপোনালোকক মই ছানিয়াৰ ৰেচিপিটোৱে দেখাওঁ, এয়া কি মজা আছে, মিলাই আছে ছানিয়া বাইদেউ। আৰু এইফালে ছানিয়াই তেল ঢালিছে, এয়া ৰিফাইন তেল ব্যৱহাৰ কৰা হৈছে, ৰেডি হৈ গ'ল। কিন্তু মই ভালকৈ ভিডিঅ' কৰা নহ'ল, কিন্তু হ'লেও এবাৰ কৈ দিলে ছানিয়াই ভাল হ'ব। কি কি দিয়া হৈছে? দিয়া হৈছে দালি চাউল অকণমান, তাৰপিছত ভেদাইলতা, নিমখ অকণমান, হালধি আৰু সৰু সৰুকৈ কুটি লোৱা পিঁয়াজ। জলকীয়া দিয়া নাই, কাৰণ বেটিহঁতে খাব নোৱাৰিব জলকীয়া দিলে। তাৰপিছত এয়া তেল দিয়া হৈ গ'ল, ৰিফাইন তেল, এতিয়া বনাবলৈ ৰেডিহে কৰা হয় আৰু। এয়া ককা আৰু নাতিনী ঔটেঙা ভুকি আনিছে, এয়া ঔটেঙা। কস্তুৰী কি হয় এইটো? ঔটেঙা, এয়া ককা আইতাক ঔটেঙা গছত ঔটেঙা ছিঙি আনিলে, গছজোপা ওচৰতে আছে সেইকাৰণে আনি লগে। অ দেখিছো দেখিছো, অ সেইফালে এইজোপা, এইজোপা ঔটেঙা গছজোপা, এইজোপা হয়, আপোনালোকক দেখাইছে এইজোপা, এইজোপা হয়। এইফালে ভেদাইলতা পকৰি ৰেডি, আৰু কলা কলা দেখিছে, কাৰণ ভেদাইলতা কলাই দেখে, আৰু খাবলৈ বৰ সোৱাদ আছে। মই এটা খাই চাইছিলোঁ, আৰু আমাৰ কস্তুৰীয়ে খাই বৰ ভাল পাইছে। এইয়া কস্তুৰী, এইয়া কস্তুৰীয়ে খালে, কস্তুৰী। এইফালে চুকু, চুকুৱেতো খাই একদম পুৰা মুখখন কলা কলা হৈ আছে, এইয়া অচুকু। এইফালে আমাৰ কস্তুৰী খাই আছে, এইয়া
এইখিনি কলা কলা ভেদাইলতা পকৰখিনি সানিয়া বাইদে বনাইছে আৰু এইখিনি কিবা হয় বান্ধাকবি পকৰি হয় মই বনাইছো আৰু সানিয়া এটা কলা কলাখন বনাইছে কেনে কৈছে কয় খাই টেষ্ট কৰিলু এতিয়া এটো খাই চাও পকৈটো ডৰ হৈছে বাৰু ভাল লাগা না কোনো এটা বেয়া লাগা না কোনো এটা ভাল লাগিছে মানে জ্বলা কি কাৰণে দিয়া হোৱা নাই মানে কস্তুৰি আৰু আমাৰ চুকু কাৰণে ন সেইকাৰণে জ্বলা দিয়া নহল এতিয়া মই ডান্সাৰ ভাইৰ মানে গৈ চাওঁ কাৰটো ভাল লাগিছে চানি আটিনো মোৰটো এবাৰ এটা এটা খাই চাচোন কোনটো ভাল লাগিছে সেইটো কবি নাজানো কাৰটো বাৰছে কিতে একেতে আৰে খালে সবিতা খালে টেষ্টটো পাম ন ইমান দেৰি গলে পেট কানি গৈছিলে এতিয়া আৰু এইটো একো নাই দুই একলত খালে একো নাই ভাল লাগিছে।